ফ্ৰেণ্ডছ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু আৰ চেনেল ইজ মি ইয়াৰ ফ্ৰেণ্ড এণ্ড ৰিপুন এণ্ড ৱেলকাম বেক টু অসমৰ ৰিপুন। ৰাতিপুৱা পাইছিলোঁ জিম কৰিবৰ কাৰণে, জিম চিম কমপ্লিট কৰিলোঁ, কিন্তু যাব যেতিয়া ওলাইছোঁ ন, এফালে চাওকচোন কি অৱস্থা। অ' মাই গড, বৰষুণ, গুৱাহাটীত বৰষুণ এনে এটা বস্তু ভয় লাগে, কি গম পাইনে, বানপানী নহ'লে হ'ল, মানে নহ'লে আঁতৰি আঁতৰি ঘৰ যাব লাগিব, গম পাইছা না। এই চাওকচোন বাইক চাইক ভিজি আছে, পূজা জাষ্ট ফোন কৰি পেলাই কৈছে বোলে ঘৰত যাব ব্ৰেকফাষ্টৰ কাৰণে লাগে, কিন্তু এটা কথা যে কেতিয়া এই বৰষুণত কেনেকৈ যাওঁ, মই বৰষুণত গ'লোঁ যেনিবা তাৰপিছত আঁতৰি আঁতৰি ঘৰ যাব, পূৰা বৰষুণ, ধাৰাষাৰ বৰষুণ, এতিয়া মানে আমাৰ ফালে বানপানী হৈ যায় নহয়। চ' বেছি ৰখি লাভ নাই আৰু, বৰষুণ নকমে সেইটো গম পালোঁ, এতিয়া ভিজি ভিজি এনেকৈ যামগৈ। আৰু যদি বেছি সময় ৰখোঁ তেনেহ'লে ফ্লাড হ'ব, ফ্লাড হ'লে আকৌ ট্ৰাফিক জাম হ'ব, এক ঘণ্টামান আৰু ৰখিব লাগিব, সেইটোৱে ওলাওঁ। ৰাজি কল আছে দাদা, অ'কে গাইজ, মানে কলটো লৈ ল'লোঁ আৰু এতিয়া পূৰা বৰষুণ, মানে এতিয়া ভিজি ভিজি গৈ আছোঁ, মানে মই নিজকে পাগল বুলি ভাবিছোঁ, মানে মোক ভাবিছে বৰষুণত কিয় ভিজি ভিজি হৈ আছে, চাওকচোন কেনেকুৱা অৱস্থা, পূৰা মানে ট্ৰাফিক জামে হ'ব এতিয়া অলপ পিছত, ভিজি ভিজি ঘৰ আহি পাই গ'লোঁ একদম। আৰু এতিয়া অলপ পিছত থাকে ইয়াতে আমি গাড়ী চাড়ী সব লৈ যাব লাগিব, বিকজ যদি এনেকুৱা বৰষুণ দি থাকে ন, তেনেহ'লে আমাৰ পাৰ্কিং ডুবি যাব আৰু আমাৰ গাড়ী বৰ্বাদ হৈ যাব, সেইকাৰণে আৰু গুৱাহাটী দেৰি আৰু কি কৰোঁ। আমি গুলুক আম খাব শিকাই আছোঁ, মানে নিজে নিজে, মানে ধরব ট্রাই করে আছে উঠাব নোৱাৰে মানে ভালকে, কিন্তু এনেকে ধৰি লয় মানে, তেতিয়া ধৰি পেলাই পুৰা উঠাই দিয়ে মানে, একবাৰ তেনেকে উঠাই ল'ব, তাৰপিছত খায় নহ'লে হাতৰ পৰা ওলাই যায় যে, আৰু হাঁহে তাৰপিছত খোৱাৰ পিছত চাওকচোন কি ফূৰ্তি পায়, একবাৰ খোৱাৰ পিছত ভাল লাগে সঁচাকে, সঁচাকে বিৰাট ভাল লাগিছে গুণগুণ এনেকে নিজাকে আম খাইছে ন, এইটো মানে ফিলিংটো বেলেগ ধৰণৰ, সঁচাকে আপোনালোকক বুজাব নোৱাৰো, এতিয়া এইটো থৈ আহো আৰু পূজাই পেলাই গুণগুণক চাফা কৰিব লাগিব। ওকে বন্ধুসকল, গুড মৰ্ণিং, গুড মৰ্ণিং, ৱেলকাম বেক টু আৱাৰ চেনেল অসমৰ ৰিপুন। সো আজি হৈ আছে আমাৰ চেনেলত কি হবে, বহুত দিনৰ পিছত, সো মই আনিছো আপোনালোকৰ কাৰণে কি ভাবে, এটা হল ছোৱালী কাৰণে, এটা হল ল'ৰা কাৰণে, মানে এটা নহয় দুটা দুটা কি ভাবে, আৰু এইটো কি ভাবে ৰিজাল্টটো আমি একদম সোনকালে দিম, আজিৰ পৰা তিনিদিনৰ পিছতে কি ভাবে ৰিজাল্টটো আপোনালোক পাই যাব। এইটো কি ভাবে স্পনচৰ কৰি আছে আবিগনা ষ্ট'ৰৰ পৰা, আবিগনা ষ্ট'ৰ ইজ এ অনলাইন প্লেটফৰ্ম ফৰ কিডছ ক্লথিং ব্ৰেণ্ড হয়, এইটো এইটো আমাৰ অসমৰে হয় আৰু এইটো মোৰ বহুত ভাল এটা ফ্ৰেণ্ডৰ হয়, তো সেইকাৰণে কৈছোঁ আমাৰ অসমৰে ব্ৰেণ্ড, মানে বস্তুকেইটা চকু বুজি পেলাই ল'ব পাৰে আপোনালোক, আৰু আজি গিভাৱেটো ফাৰ্ষ্ট জিতি লওক, তাৰপিছত বস্তু ল'ব, ফাৰ্ষ্ট গিভাৱে জিতক, আজি যিটো মিষ্ট্ৰি গিভাৱে বক্স আছে না, সেইটোত মানে চব বস্তু আছে, এটা ল'ৰা এটা ছোৱালীৰ কাৰণে, মানে আপোনালোক পিন্ধিব পাৰিব, খাব পাৰিব, পঢ়িব পাৰিব, আৰু কি ক'ম, গা ধুব পাৰিব, ৰেডি হ'ব পাৰিব, আৰু কি কি আছে, বহুত বস্তু আছে, বিৰাট ভাৰী হয়, সেইকাৰণে এটা বক্স লৈ পেলাই কৈ আছোঁ, গিভৱেটো জিকিবৰ কাৰণে বহুতেই ইজি হয়, আপোনালোকে সবতকৈ ফাৰ্ষ্টতে ভিডিঅ'ত কমেণ্ট কৰিব লাগিব, তিনিদিনলৈকে যিমানটা ভিডিঅ' আহিব সকলোতে কমেণ্ট কৰিব, সবতকৈ বেছি কমেণ্ট থাকে তাৰপৰাই মানে আমি গিভৱেৰ কমেণ্টটো পিক আপ কৰিম, আৰু ছেকেণ্ডলি আপোনালোকে অভিজ্ঞা ষ্ট'ৰছৰ ফেচবুক পেজটো ফ'ল' কৰিব লাগিব, আৰু থাৰ্ডলি এটা বিৰাট ইজি কাম সেইটো কৰি দিব, সেইটো হ'ল যে আপোনালোকৰ পূজাবোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব, বিকজ তাতে সকলো আপডেটছ পাই থাকিব আৰু তাতে লাইভ গিভৱে দিম, বিকজ বহুত মানে কয় ন ডুপ্লিকেচি হয়, সেইকাৰণে আমি পূৰা একদম লাইভ ইনষ্টাগ্ৰামত আহি পেলাই আপোনালোকৰ আগত সন্মুখত গিভৱে দিম, এই বাছ তিনিটা কামে কৰিব লাগে, কমেণ্ট কৰিব লাগে, অভিজ্ঞা ষ্ট'ৰছৰ ফেচবুক পেজটো ফ'ল' কৰিব লাগে, আৰু লগতে পূজাবোৰ ইনষ্টাগ্ৰামটো ফ'ল' কৰি ল'ব, আৰু সবকেইটা বস্তু বহুত ইজি হয়, আমি ডাইৰেক্টলি ডিছক্ৰিপশ্যনত গোটেইকেইটাৰ লিংক দি দিছোঁ, আৰু মোৰ ইনষ্টাগ্ৰামটো আপোনালোক জানে হয়, তো আজি ভিডিঅ'ৰ পৰা ষ্টাৰ্ট কৰোঁ, তিনিটা ভিডিঅ', তিনিটা ভিডিঅ'ত ফুল সবৰে কমেণ্ট হ'ব লাগে, আৰু ক'ৰ পৰা হয় সেইটোও লিখি দিব, আৰু কি ভাল লাগিছে কি ভাল লগা, যিটো এটা কমেণ্ট কৰিব ভাল হয় বেয়া হয় যিটো কমেণ্ট কৰা মেইন, পিছত আপোনালোকৰ লগত এনেকৈ কথা পাতিব ওলাইছোঁ, আজি মানে কি কওকচোন, আজি গাড়ী লৈ যাব নোৱাৰি বিকজ বাহিৰত বিৰাটেই পানী, আপোনালোকে ৰাতিপুৱাই দেখা পাইছে, তো বাইক লৈ যাব লাগিব, আমাৰ পেকেজেছ মানে অলপমান ওখ হয় ন, তো সেইকাৰণে একো টেনশ্যন নাই মানে, আৰু আমাৰ দেহাজনো তাতে ৰেডি হৈ গৈছে, তো এতিয়া বাছ ওলাব লাগে আৰু, ব'লা ওলাব লাগে, বাহিৰত বহুত পানী সেইফালে আৰু বৰষুণো দি আছে, সোনকালে যাওঁ নেকি,
সো এইটো আমাৰ ঘৰৰ ওচৰৰ ভৰণু নদী অলপমান আৰু যদি পায় ন তেনেহ'লে ডাইৰেক্টলি আহি পাব ওপৰত আহি পাব পানী আহি পাব অলপমান আৰু পাৰ্কিং ক'ত পাৰ্কিং এয়াই নাই উদৰে পানী হৈ যায় নেকি ইয়াতে বৰষুণ দিলে আকৌ তলত কি নহ'ব ডুবি যায় যদি বাইকখন মোৰ চ' ইয়াতে মানে বেছি বৰষুণ হ'লে তলত পানী হৈ যায় ইয়াতে চাওক অলৰেডি আমাৰ গুৱাহাটীৰ অৱস্থা চাওক ইয়াতে তলত অলৰেডি হেৰি কৰি আছে মানে পানী উলিয়াই আছে এই ইয়াতে লিফ্ট নাই ন ওপৰত ফাইনেলি ৰাতিপুৱাৰ পৰা কৈ আছিলোঁ যে আহিম আহিম বুলি আমি ফাইনেলি আহি পাই গৈছোঁ একদম পূৰা আমাৰ নতুন ক্লাছৰুমত এতিয়াৰ পৰা আমি ইয়াতে ক্লাছ কৰিম ডেইলি ক্লাছ কৰিম দিনত দুবাৰকে ক্লাছ কৰিম নে কৰাম সেইটোহে ডিচাইড কৰা নাই অকে বন্ধুসকল এটা কথা কওঁ যে আপোনালোকৰ মনৰ কাৰণে এইবিলাক বস্তু হৈ আছে বিকজ এইটো জেগাত ন আপোনালোকে হয়তো আগৰ ভিডিঅ'ত চালে গম পাইছে যে আমি ইয়াতে আগতে একবাৰ আহিছিলোঁ কিহৰ কাৰণে আমি কেইদিনমান আগত আপোনালোক চাইছে চাগে আমি এটা ভিডিঅ' বনাইছোঁ আমাৰ ভণ্টি APSC UPSC কোচিঙৰ কাৰণে এটা কথা গম পালোঁ যে আপোনালোকৰ মৰম ভালপোৱা আশীৰ্বাদৰ বাবে আমাৰ লাইফত বহুতখিনি ভাল বস্তু হৈ আছে দেই সেইকাৰণে আজি বিৰাটেই মনটো ভাল লাগি আছে বিকজ আপোনালোকৰ মৰম ভালপোৱা আশীৰ্বাদৰ বাবে আজি আমাক ইয়াতে গেষ্ট হিচাপে মতা হৈছে আৰু এটা কথা আজি ইয়াতে মানে নতুন এটা SPMIS খোলা হৈ আছে তো সেইকাৰণে মাতি আছে মাতিছে আমাক মানে সেইটোৱে মানে কেতিয়াবা ভাবোঁ মানে এচাটো কুজি এচা কিয়া নেই মতলব আপোনালোকো খালি ভিডিঅ' এটাই বনাই দিওঁ এনেকুৱাতো একো নহয় ডাঙৰ কথা নহয় বাট এটা কথা আপোনালোক যিটো মৰম আৰু ভালপোৱা দিয়ে ন সেইটো আমাৰ মানে আমাৰ ভাগা নাই দেই ক'ব কাৰণে আমাৰ লাইফত যিটো ভাল কথা হৈ আছে দেই চব আপোনালোকৰ মৰম ভাল আপোনালোকে নাচালে সেইটো নহ'লে হয় এটা চাওক কোন আছে আমাৰ বাকী ভালনে জেদ ভাই জেদ ভাই মই গম পোৱা নাছিলো তুমি ইয়াত এডমিশ্যন লৈছা বুলি বেষ্ট অফ লাক ফৰ ইয়াৰ APSC এক্সামস আৰে বি তো ৰুকো ক্লাইমেক্স অবি বাকি হে তুমি অ এনো ভাই টিচাৰে হয় জানিবা অ বানপানীত মোৰ ঘৰ ডুবিল আজি ৰাতিপুৱা কলগছৰ ভূৰ অ সঁচাই কৈছিলোঁ মানে কি কওকচোন আজি মানে ইয়াতে কি কি হ'ল মানে আপোনালোকক মই ভালকৈ দেখাবলৈ এটা কাৰণতে বিকজ তাতে বহুত ষ্টুডেণ্ট আছিলে ষ্টুডেণ্টৰ মাজত গৈ পেলাই নিজকে ষ্টুডেণ্ট টাইপ ফিল হৈ গৈছে টিচাৰবিলাকো আছিলে বহুত IAS তো সেইকাৰণে মানে একো নহ'ল কিন্তু এতিয়া আমাক এটা ৰুমত দি পেলাই এটা খানা দিয়া হৈছিলে খাই পেলাই ওলাব লাগে নহ'লে কি হ'ব জানে তলত চাগে তাতে পানী হৈ পেলাই বাইক ডুবি যাব মানুহজনে কৈ আছিলে যে ইয়াতে কেতিয়াবা কেতিয়াবা পানী হয় ভাল লাগিলে লগ পাই দিয়া একদম বন্ধুসকল আমি আহি পাই গ'লোঁ এটা কথা কৈছিলোঁ নহয় ৰাতিপুৱাই যে ছোৱালী মানুহৰ ইমান কাপোৰ ক'ৰ পৰা ওলায় মই ৰাতিপুৱাৰ পৰা এটা স্পৰ্টিঙে পিন্ধি আছোঁ তুমি আকৌ বেলেগ শাৰী পিন্ধি পেলাই ওলাইছা চব অকেশ্যন ৱাইজ বেলেগ বেলেগ বদলি যায় ন আচ্ছা এতিয়া আমি ক'ত গৈ আছোঁ ধুনীয়া লাগি আছে সদায় ধুনীয়াই লাগি থাকা কি ক'ম আৰু মই তোমাক কোৱাচোন এতিয়া আমি ক'ত গৈ আছোঁ কোৱাচোন এই বা হাঁহিতে গম পাই গৈছোঁ মইহে গম পাইছোঁ আপোনালোকে গম পাব ৰ'ব ব'লক এতিয়া আমি ফাৰ্ষ্টতে সোনকালে সোনকালে যাওঁ বিকজ ৰাতিপুৱাই আমি মন্দিৰত যাব লাগিছিলে বাট আমাৰ যোৱা হোৱা নাছিলে বিকজ বৰষুণ দি আছিলে তো সকলো কাম কমপ্লিট কৰিলোঁ এতিয়া মন্দিৰত যাওঁ থাকক মানে বিৰাট ভাল খবৰ যেন লাগিছে মোৰো কিন্তু হৈ যাব আৰু সকলো বস্তু খোজকাঢ়ি আহিছা নেকি
সো বন্ধু অকল এতিয়া আমি আহিলো সাই বাবা মন্দির। সো বন্ধুসকল, আপোনালোকে আমাৰ সকলো কথাই গম পায়, কিন্তু এটা কথা আপোনালোকে জানে চাগে যে মই এজন বিটেক ইঞ্জিনিয়াৰ হয়, কম্পিউটাৰ চায়েন্সত ছফ্টৱেৰ ইঞ্জিনিয়াৰ। তো মই ফ্ৰীলান্সত বহুত কাম কৰোঁ। ফ্ৰীলান্স মানে কিছুমানে মোক কণ্টেক্ট কৰে, তেওঁলোকক কিবা ছফ্টৱেৰ দৰকাৰ হ'লে বা তেওঁলোকক কিবা বস্তু দৰকাৰ হ'লে মই বনাই বনাই দিওঁ। তো ইয়াৰ মাজতে ন ইয়াৰ মাজতে এটা কোম্পানীৰ কাৰণে মই এটা কাম কৰিছিলোঁ, তেওঁলোকে মোৰ কামটো বহুতেই ভাল পালে এণ্ড দে অফাৰ্ড মি, মানে ইণ্টাৰভিউ ল'লে, ফাৰ্ষ্টতে কিছুমান ইণ্টাৰভিউ হৈ গ'ল, তাৰপিছত তেওঁলোকে ক'লে যে তোমাক এটা জব অফাৰ আছে। তো সেই জব অফাৰটো মানে ভেৰি গুড কোম্পানী হয়, আৰু যিটো জব অফাৰ হয় ন সেইটো মানে এমাউণ্টটো মানে ভাল লাগি গৈছে, আৰু দিছ ইজ এ ফিক্সড এমাউণ্ট হয়। তো সেইকাৰণে ভাল লাগে নিবা, ছফ্টৱেৰ কোম্পানী ক'ৰ পৰা গভৰ্ণমেণ্ট হ'ব, তো প্ৰাইভেট জবে হয়, কিন্তু যিটো এমাউণ্ট তেওঁলোকে দিছে চেলাৰী সেইটো বহুত ভাল হয়। কিন্তু এটা কথা চাওক, আপোনালোকে জানে যে মোৰ এটা এক্সামো আহি আছে, বিশেষ এক্সাম। তো এক্সামটো চাবৰ কাৰণে মাতিছে, কিন্তু মোৰ এটা মানে মই ভাবিছোঁ যদি তেওঁলোকৰ লগত চব বস্তু হৈ যায় আৰু যদি ৱৰ্ক ফ্ৰম হোম দি দিয়ে যে মানে ধৰক একমাহ কৰিব লাগে, দুইমাহ ৱৰ্ক ফ্ৰম হোম কৰিব পাৰি, তেনেহ'লে মোৰ কাৰণে বহুতেই ভাল হয়। মানে এটা কথা বন্ধ অকল চাওক, মই চাকৰিৰ কথাটো কিয় কৈ আছোঁ কওকচোন, যিহেতু এটা ফেমিলি আছে, চাওক হা গুণগুণ আছে, আগৰ কথা বেলেগ আছিলে হা, এতিয়া গুণগুণ আছে, মা দেউতা আছে, পূজা আছে, এটা ল'ৰাৰ ওপৰত ৰেছপনচিবিলিটি কিছুমান থাকে, দেহাজনৰ পূৰা ৰেছপনচিবিলিটি। নাই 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 পূজা নাই নাই মই এটা কথা কৈছোঁ, মোক কমপ্লিট কৰিব, এটা কথা কৈ দিওঁ, এটা কথা কৈ আছোঁ যে পূজাও পূৰা ৰেছপনচিবিলিটি লয় সকলো বস্তু লয়, বাট এটা ফিক্সড বস্তু থাকিলে ভাল লাগে, মানে ভাল লাগে এইকাৰণে বিকজ ইট ইজ এ চিয়ৰিটি, আপোনাৰ পূৰা লাইফৰ চিয়ৰিটি হৈ যায়। কিন্তু তথাপিও মই এতিয়াও মানে মানে মই গুচি গ'লে মানে তাহাঁতক লৈয়ে যাব লাগিব, মই অকলে কেনেকৈ থাকিম, মানে সেইটো মানে বহুত কিবা কিবি আছে, মানে তো সেইকাৰণে ভাবি আছোঁ। বিকজ মানুহে চাওক সদায়, আপোনালোকে কি কয় নাজানো, বাট মানুহে সদায় আগুৱাই যাব লাগে, মই সেইটোৱে বিশ্বাস কৰোঁ। বাকী ইউটিউবত ভিডিঅ'টো দিয়ে থাকিম, একো টেনশ্যন নাই, সেইবিলাকত ভিডিঅ' চিডিঅ'টো চব চলিয়ে থাকিব, বাট হয় এক্সাম ভালকৈ দিম ভাই, এক্সাম ভালকৈ দিবই লাগিব, নহ'লে কি কয় গম পাই, ঘৈণীয়েকে মাৰে। আৰু তুমি যে এইটো বিন্দিটো পিন্ধিছা ন, বহুত ভাল লাগি আছে দেখাত বুলি কম বুলি ভাবিছিলা নেকি, কি হ'লে খালি কান্দিয়ে থাকে মানুহজনী, কান্দাব লগা হোৱা নাই। লেকিন মই এইটো কৈছোঁ ৰিকি কি এটলিষ্ট গৈ পেলাই চাব লাগে, মানে চব বস্তু মিলি গ'লে, ইফ দে এগ্ৰি উইথ দ্য ৱৰ্ক ফ্ৰম হোম পাৰ্ট না, কিন কি আমি যেটো ডেভেলপমেন্ট কৰোঁ সেইটোতো মানে ঘৰৰ পৰা হৈ যায় থাকে, মানে সদায় দুটা অপশ্যন থাকে, বাট সদায় ভিজিট কৰিব লাগে কোম্পানী, এইটো ডিফাৰেণ্ট হয়, বাট আগৰ ভিজিট ৱালা পাৰ্ট মিল যায় আৰু ৱৰ্ক ফ্ৰম হোম মিল যায়, তো মই কৈছোঁ এই অফাৰটো মানে চাব নালাগে নৰ্মেলি, ইটছ এ গুড অফাৰ। তো চাগে আমি নেক্সট মান্থ গুৱাহাটী এৰিব লাগিব, কি হ'ব গম নাপাওঁ, বাট সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। সো বাকি ডিটেইলস এতিয়া নকওঁ, বাকি ডিটেইলস তাতে গৈ সব, বাকি ডিটেইলস কি ডেসক্রিপশনৰ লিংক আছে নেকি, নহয় বাকি ডিটেইলস তো তাতে গৈয়ে গম পাম না। আৰু আমাৰ লাইফত যেনেকৈ যেনেকৈ আমি আগুৱাই যাওঁ, আপোনালোকক লৈহে যাম, তো আমাৰ লাইফত যেনেকৈ আমি তো ভাবিছোঁ ব্লগ এনেকৈ কৰিম যেতিয়ালৈকে আমি বুঢ়া হ'ম, আমি দুজন একদম মৰালৈকে ব্লগ কৰিম, গুণগুণৰ ফেমিলি হ'ব, তেতিয়াও ব্লগ কৰিম, ছোৱালী বিয়া হোৱাৰ কথা নকবা, মোৰ বেয়া লাগি যায়। আৰু এটা কথা, এইটো সৃষ্টি কা নিয়ম, লৰা বেয়া পাতি ঘৰত লৈ আহে, ছোৱালী বেয়া পাতি মোক মোক ঘৰত যাব নিদিয়ে, এক দিন এক দিন ভালকে তেতিয়া মোক যাব দে ঘৰ, মই রেডি আছো, মোক বিয়া পাতি লৈ যাও, বিয়া পাতি লৈ খালি ভাল ভাল গিফট লাগিব মোক, বিয়া পাতি লৈ কিমান বিয়া পাতি, মানে মোক লৈ যাও, মই ভাল ভাল গিফট লাগিব খালি, বাদ দিয়ক এইবিলাক, এইবিলাক ঘৈণীয়েক আৰু গিৰিয়েকৰ মাজত চলি থাকে, এইবিলাক কথা বাদ দিয়ক, কিন্তু আপোনালোকে প্ৰাৰ্থনা কৰক যাতে সকলো বস্তু আমি ভালকৈ ডিচিশ্যন ল'ব পাৰোঁ, বিকজ জীৱনত কেনেকুৱা লাগিল, অঁ সেই খবৰটো পাই কেনেকুৱা লাগিল ক'ব, কিন্তু এটা কথা যে জীৱনত ডিচিশ্যনটো ইম্পৰ্টেণ্ট হয়, তো ডিচিশ্যন লোৱাৰ আগতে মানুহৰ ভয় লাগে, আপোনালোকে লগত থাকিলে ভালকৈ ডিচিশ্যন ল'ব পাৰে। আৰু এটা কথা আজি মই আপোনালোকক কৈ আছোঁ দেই, আপোনালোক কেতিয়াবা ৰিপুণক কয় কি মানে তাই খালি ভিডিঅ' বনাই থাকে, কিবা কাম নকৰেগে, আপুনি তার লাইফটো দেখা নাই দে, কি করে কি নকরে, আমার ঘরটো চলি আছে, আচ্ছা আচ্ছা তো নেই বলুঙ্গি, মোর কানে চলি আছে, চলি আছে, আমার ঘর দুটা সকা আছে, এই সকাটো মই টানু, তেলার উপর গড়া কি মই টানু, বস মেরা পতি এসা নেই কি খালি ভিডিও বানাতে, বহুত কাম করে, তো সে কারণে, বাট বাকি কাম আপনাদের দেখাব, মই ভাবিছো এটু আপনার লাইফৰ কাম নহয়, কিন্তু অফিসত কি যে বকি আছো এটু কি দেখাও,
ৰখা ৰখা চুইগীৰ অৰ্ডাৰটো হৈছে যাওঁ মই আজি তো ৰেড কালাৰৰ গিনিছ চুইগীৰ অৰ্ডাৰটো হৈছে যাওঁ মই যাওঁ চুইগী আৰে